খবর সকলে ইতিমধ্যে গম পাইছে যে রাজ্যজুড়ি চর্চা হয়েছে এই মুহূর্তত অসমৰ যে প্রত্যক্ষ নিযুক্তি পরীক্ষার যে প্রশ্নকাকত এই প্রশ্নকাকত ফাদিল হওয়ার খবর আর চাঞ্চল্যকর খবর আমি এটা খুব ক্ষিপ্র প্রাথমিক অনুসন্ধান করেছিল আর অনুসন্ধানত যেটা তথ্য পাইছো সেইটা তথ্য মই আপনার জানাব বিচাৰিছো প্রথম কথা হল যে যেটা পিডিএফ ফাইল আপলোড হয়েছে 96 পিছার পিডিএফ ফাইল এটা এই পিডিএফ ফাইলটো কোরপা আপলোড হয়েছে কোনে রেকর্ডিং করব পারে দুটা ঘটনা হয়েছে তার ভিতর একটা ঘটনা হয়েছে যে ইউএন একাডেমি এই এখন হল বরদলনি ধেমাজি জেলার এখন ব্যক্তিগত বিদ্যালয় এই বিদ্যালয়খনের পৰা এই প্রশ্নকাকতখন পিডিএফ ফাইল রূপে লিক হওয়ার সন্দেহ করা হয়েছে এটা সন্দেহ করা হয়েছে যে কেনেকৈ লিক হলে তেনে হলে এই যে কেন্দ্রসমূহ যেন্দ্র আছিল কেন্দ্রসমূহ কিছু সকলে জানে সরকারি আর কিছু ব্যক্তিগত স্কুল বা অন্যান্য শিক্ষা প্রতিষ্ঠান যত এই পরীক্ষাব পতা হয়েছিল এই পরীক্ষা পতা কেন্দ্রসমূহ পরীক্ষার প্রক্রিয়া চাবর এজন এজন কেমেরা পার্সন নিয়োগ করেছিল যিসকলে ভারতের নির্বাচন আয়োগের হয়ে যাওয়া লোকসভা নির্বাচনতো জানে ইলেকশন কমিশনেও তেনে প্রতিজন বিষয়ার লগত এজন কেমেরা পার্সন দিয়ে চারিওফালে কি হয়েছে নহয়েছে কোন আহিছে ভিডিও রেকর্ডিং করে থাকে দায়িত্ব সেইটো আছিল এজন কেমেরা পার্সন দিয়া হয়েছিল আর এটা খবর আহিছে যে তেওঁর নামটো শরীফুল আর তেওঁর মোবাইলের নম্বরকিটাও হোয়াটসঅ্যাপত যেহেতু বিয়পি পড়ছে গতি শেষের তিনটা নম্বর মই ইতিমধ্যে আমি স্ক্রিনত দিছো আর সকলে নিউজ এইটিনের স্ক্রিনত তেওঁর শেষের নম্বরকিটা চাব পাৰিব মূল নাম্বারটা দিয়া নাই এটা তেওঁ আছিল পরীক্ষা কেন্দ্রট তেওঁ প্রাথমিকভাবে যে খবর আহিছে যে তেওঁ হাতত মোবাইল আছিল তেওঁ কেম স্ক্যানার যে এটা এপ আছে যে এপর সহ ভিডিও আপনি বিভিন্ন কাগজ কিতাপর পাত ইত্যাদি আপনি স্ক্যান করে তাক পিডিএফ ফাইললে আপনি তাক রূপান্তরিত করব পারে গতি মোবাইলের এই পিডিএফ ফাইললে রূপান্তরিত করা বলে সন্দেহ করা হয়েছে সন্দেহ করা হয়েছে এই কারণে যে আছিল সেই সময় হাতত কেমেরা আছিল নেকি আর সর্বশেষ শরীফুল নামের ব্যক্তিজনে কোনো ব্যক্তিক দিছিল ওয়াইফাই ব্যবহার করে কারণ ইতিমধ্যে ইন্টারনেট কর্তন হয়েছিল আর ওয়াইফাই ব্যবহার করে কোনো ব্যক্তিক দিয়ার পিছত আন এজন ব্যক্তিক দিছিল যার নাম ইসামণি ওরফে ডেনিয়েল লালুং বলে হল বৰদলনি চিমেন চাপৰিৰ লালুং খজুৱা গাঁও এই গাঁওখনৰ এজন যুবক আৰু তেওঁলোকৰ গাঁৱৰ যুৱকসকলৰ যুৱকবৃন্দৰ এটা হোৱাটছআপ গ্ৰুপ আছে সেই হোৱাটছআপ গ্ৰুপটোত পুনৰ ৱাইফাই ব্যৱহাৰ কৰি পোষ্ট কৰিছিল পোষ্ট কৰাৰ লগে লগে যিকেইজন অনলাইন আছিল তেওঁলোকে তাত প্ৰতিক্ৰিয়া কৰিছিল যে প্ৰশ্নকাকতখন কেনেকৈ পালে এইখন সঁচা প্ৰশ্নকাকত নেকি 12 লাখ টকা দিয়া হ'লে আগতেই প্ৰশ্নকাকতখন দিলোহেঁতেন বুলিও এজন ব্যক্তিয়ে তাত লিখিছে এই স্ক্ৰীনশ্বটটো ভাইৰেল হৈছে এতিয়া এই স্ক্ৰীনশ্বটকেইটা আৰু এই প্ৰশ্নখনক লৈ কেইবাটাও প্ৰশ্ন উদয়িছে প্ৰশ্নকেইটাৰ উত্তৰ মই দিব বিচাৰিছোঁ প্ৰথম কথাটো হ'ল যে প্ৰশ্নখন আচল নে নকল প্ৰশ্নটোৰ উত্তৰটো হ'ল যে প্ৰশ্নখন আচল প্ৰশ্ন দ্বিতীয় প্ৰশ্নটো হ'ল যে প্ৰশ্নখন সম্পূৰ্ণ নে অংশবিশেষ 96 পৃষ্ঠাৰ প্ৰশ্ন তৃতীয় প্ৰশ্নটো উপস্থাপন হৈছে যে প্ৰশ্নকাকতখন পরীক্ষার আগত ফাদিল হয়েছে নে পরীক্ষা হয়ে যাওয়ার পিছদিনা আজি ফাদিল হয়েছে পিছতো কিবা প্রকারে এটার কপি পোৱা যায় কিন্তু এটা এটা গ্রুপট হোয়াটসঅ্যাপ গ্রুপটোত যেটা সময় আছে সেই সময়টো পরীক্ষা অনুষ্ঠিত হওয়ার 31 মিনিটের আগর অর্থাৎ 9:30 বজার আশে পাশে এই প্রশ্নকাকতখন সেই হোয়াটসঅ্যাপ গ্রুপটোত হয়েছিল আর গতি সেই সময়সর আগতেই প্রশ্নকাকতখনের যেমেরারে কেম স্ক্যানিং এপর জড়িয়ে তাক ফটো লওয়া হয়েছিল আর ফটোবুর পিডিএফ ফাইললে রূপান্তরিত করা হয়েছিল আর পঠা হয়েছিল এতিয়া কথাটো হল যে সেই সময়ছোৱাত মোবাইলেৰে ইন্টারনেটে পঠাব পাৰে নে নোৱাৰে কাৰণ ইতিমধ্যে 7:30 বজাৰ পৰা 8 বজাৰ পৰা অসমত ইন্টারনেট সেৱা কৰ্তন কৰা হৈছে তেনেহলে তেওঁ কেনেকৈ পঠালে এতিয়া কথাটো হল যে আজিকালি স্কুলসমূহত সকল স্কুলতে স্কুলসমূহৰ নিজা ৱাইফাই থাকে সকলে জানে যে ফাইবাৰ লেণ্ডলাইন ফাইবাৰ আৰু নহলে এয়াৰ ফাইবাৰ আজিকালি আহিছে গতিকে তেওঁলোকে এনেকুৱা সংযোগ লয় আৰু কলেজ ইত্যাদিত ইতিমধ্যেই টেলিকম কোম্পানীয়ে তেওঁলোকে বিনামূলীয়াকৈ কলেজসমূহৰ কাৰণে ৱাইফাই সংযোগ দিয়ে শৈক্ষিক সেৱাৰ বাবে গতিকে ৱাইফাই থাকে কিন্তু এডিআরইৰ এই যি সমগ্ৰ প্ৰক্ৰিয়া তাত যি গাইডলাইন দিয়া আছিল গাইডলাইনৰ কথাকেইটা মনত ৰাখিব লাগিব প্ৰথম গাইডলাইনটো দিছিল যে সকলো পরীক্ষা কেন্দ্রে তেওঁলোকৰ ৱাইফাই বন্ধ ৰাখিব লাগিব সরকারে তো ৱাইফাই খোলা ৰাখিছিল কিন্তু সরকারে হলে খোলা ৰাখিলেও স্কুল সময়ে ৱাইফাই বন্ধ কৰিব লাগিব আগতে দ্বিতীয় গুরুত্বপূর্ণ কথাটো হল যে তেওঁলোকৰ কেন্দ্রটোত এটা ফোন থাকিব পাৰিব এটা বেসিক ফোন অর্থাৎ তাত ইন্টারনেট নথকা এই যে পুরোনা আমি আগতে সকলে জানে আমি বিভিন্ন কোম্পানির ফোন ব্যবহার করেছিল যত ইন্টারনেট নাছিল তেনেকুৱা ফোন এটা রাখিব পাৰিব যোগাযোগৰ বাবে আর তাৰ বাহিৰে তেওঁলোকে ৱাইফাই অফ কৰি ৰাখিব লাগিব আর কেন্দ্রটোৰ ভিতৰত স্কুলখনের প্রিন্সিপাল হোক মালিক হোক ডিসি হোক এসপি হোক পুলিশ হোক কোনো মানুহে তাত থকা দায়িত্বত নিরীক্ষক হোক কোনো মানুহে মোবাইল লৈ তাত সোমাব নোৱাৰে মোবাইল বাহিৰতে থব লাগিব এতিয়া প্ৰশ্নটো হ'ব পাৰে যদি শরীফুল বোলা ব্যক্তিজনে তেওঁ তুলিছিল তেনেহলে প্ৰথম খেলিমেলিটো হ'ব পাৰে যে ভিতৰলৈ তেওঁ মোবাইল লৈ গৈছিল
তেইটো এটা হয়তো তাত বেমেজালি আছে তার পাছত এটা কথা যে শরীফুলক যদি দায়িত্ব দিছিল তার ভিডিওগ্রাফির কারণে তেওঁ বিভিন্ন দায়িত্বৰ ভিতৰত আছিল প্রশ্ন কাকত খোলার এতিয়া কাহিনীটো লাব যে প্রশ্ন কাকত কেনেকে প্রেরণ করা হয়েছিল প্রশ্ন কাকত প্রেরণ করা হয়েছিল একোটাকৈ ট্রাঙ্কত প্রতিটো সেন্টারলে মনত রাখব একোটাকৈ ট্রাঙ্কত ট্রাঙ্কটোত এটা ডিজিটাল লক ডিজিটাল লক কিন্তু সাধারণ তলা নহয় এটা ডিজিটাল তলা দিয়া হয়েছিল তলাটো পাসওয়ার্ড আছিল পাসওয়ার্ড দিলেহে সেই তলাটো খুলিব আর পাসওয়ার্ড আছিল এডিআরএ অর্থাৎ শিক্ষা এই পরীক্ষা নিয়ন্ত্রণ করার দায়িত্ব থাকা সকলের হাতত আর এই তলাটো সিল করা আছিল কথা আছিল যে পরিকল্পনা আছিল যে পুয়া আট বজাত উপায়ুক্ত সকলক এই পাসওয়ার্ডবোৰ দিব উপায়ুক্ত সকলে সাড়ে আট বজার পিছত কেন্দ্র সমূহক হোয়াটসঅ্যাপ গ্রুপেরে এই পাসওয়ার্ড সমূহ দিব আৰু এই পাসওয়ার্ড সমূহ চাই তেওঁলোকে সাড়ে আট বজার পিছত তলা খুলিব প্রশ্ন কাকত লব আর প্রশ্ন কাকত সাজু করব আর তারপরে সেয়া সাড়ে দশ বজার পরীক্ষা হতে বিতরণ করব এটা প্রশ্ন হল যে এই যে তলাটা খুলিব এই খোলার প্রক্রিয়াটা দূরেরপরা এই হায়ার করা ভাড়া করা ক্যামেরাম্যানজনে ভিডিওগ্রাফ করবো ভিডিওগ্রাফ কিন্তু স্টিল ক্যামেরা নয় মোবাইল ফোন নয় ভিডিওগ্রাফ হাতত সেই দায়িত্ব আছে গতি দূরেরপরা ভিডিওগ্রাফ করব সে দায়িত্ব আছে এতিয়া কথাটো হল যে কিছুমান ঠাইত এনেকুৱা হল যে জিলা উপায়ুক্ত সকলে বা তেওঁলোকে দায়িত্ব দিয়া বিষয়াসকলে চাৰে আঠ বজাত পাসওয়ার্ডবোৰ হোৱাটছআপ যোগেৰে প্ৰেৰণ কৰাৰ সিদ্ধান্ত আছিল আৰু গ্ৰুপ আছিল হোৱাটছআপত পঠালে হোৱাটছআপত চিন নহল অৰ্থাৎ কোনেও চোৱা নাই তাৰ কাৰণটো কি চাৰে আঠ বজাৰ আগতে ইণ্টাৰনেট কাটিলে গতিকে বিদ্যালয়সমূহে পৰীক্ষা কেন্দ্ৰসমূহে পাসৱৰ্ডবোৰ চাব নোৱাৰা হল তাৰ বাবে এটা বেকআপ ব্যৱস্থা আছিল বেকআপ ব্যৱস্থাটো আছিল ইণ্টাৰনেট নথকা সেই এটা ফোন যিটো কেন্দ্ৰটোত মাত্ৰ এটা ফোন থাকিব পাৰে এজন নিৰ্ধাৰিত ব্যক্তিৰ তত্ত্বাৱধানত সেই ফোনটোলে ফোন করে দিলে কিন্তু এনেকা দেখা গল যে কোরবাত কোরবাত এখন দুখন বিদ্যালয়ের সেই ফোনটো নেটওয়ার্ক নাই ফোনটো সুইচ অফ ইত্যাদি কারণে নেপালে তেতিয়া বাহিরত থাকা কোনো শীর্ষ বিষয়াক পাসওয়ার্ডটো ফোনত কই বাহিরতে মোবাইলটো থৈ মানুষজন গৈ পাসওয়ার্ডটো ভিতরত কবর কারণে দায়িত্ব দিয়া হয়েছিল আর এই প্রক্রিয়াটো ভিডিওগ্রাফ করব লাগে অর্থাৎ ইয়াত আর বেলেগ কোনো মানুষ মোবাইল লৈ যাব নোৱাৰে তেনেহলে প্রশ্ন কেনেকৈ আহিল এতিয়া এই যিজন ব্যক্তিয়ে যিজন ব্যক্তিয়ে যদি প্রশ্ন তুলিছিল মই আকৌ যদি শব্দটো কৈছো কারণ ইন্টারনেটের যুগ এইবোৰ জালিয়াতি কৰিব পাৰে মর্ফ কৰিব পাৰে ভুয়াকে বনাব পাৰে আৰু ভুয়াকে বনোৱাটো ডাঙৰ কথা নহয় কিন্তু যিটো খবৰ এতিয়ালৈকে আহি আছে যে এই যিজন ব্যক্তিয়ে যদি তেওঁ প্রশ্ন তুলিছিল তেনেহলে প্রশ্ন তোলাত সহায় কোনে কৰিব লাগিব তলা খোলা মানুহজনে তলা খোলা মানুহজনে প্রশ্নখন উলিয়াই পেলায় তেওঁ যিটো ভিডিও সেইটো ভিডিও বা স্টিল লব নোৱাৰে গতিকে তেওঁ সেইটো ভিডিওগ্রাফ কৰাৰ পাছত প্রশ্নখন লুটিয়াই তেওঁক দেখুৱাব লাগিব আৰু ইয়াত দেখা গৈছে যে ছিয়ানব্বৈ পেজৰ 96 পেজৰ যদি আছিল এখন এখনকে গোটেই প্রশ্নখন দিছে আৰু তেওঁ কেমেৰাটো মোবাইলটোত লৈ এনেকৈ এখন এখনকে তেওঁ স্কেন কৰিছে আৰু কেম স্কেনাৰ এই এপৰ জৰিয়তে তেওঁ পিডিএফ ফাইল কৰিছে চাৰে ন বজাৰ আশে পাশে গতিকে তেওঁ এই কামটো কৰিবলৈ দিছে ইয়াত এটা আৰু এটা গুৰুত্বপূৰ্ণ খবৰ আছে এটা হাত আচলতে আঙুলি দেখা গৈছে আঙুলিটো নেইল পলিচ লগোৱা এতিয়া এইটো আঙুলিৰ পৰা এটা ধাৰণাই সৃষ্টি কৰিছে যে প্ৰশ্নখন লুটিওৱাত এগৰাকী মহিলা আছে মহিলা আঙুলি হ'ব পাৰে ক'ৰবাত পুৰুষেও কেতিয়াবা ব্যতিক্ৰম হিচাপে নেইল পলিচ লগাব পাৰে কিন্তু মহিলা বুলি সন্দেহ কৰা হৈছে এতিয়া মহিলাগৰাকী কোন নিশ্চয় চেণ্টাৰটো তত্ত্বাৱধানৰ দায়িত্বত থকা শিক্ষা বা সেই ধৰণৰ বিষয়া কৰ্মী হ'ব লাগিব অথবা চেণ্টাৰটোলৈ যাব পৰা অনুমোদিত শীৰ্ষ বিষয়া হ'ব পাৰিব কেতিয়াবা তেওঁলোকে এই কামটো কৰিব পাৰে চাৰে আঠ বজাৰ পিছত এতিয়া ধেমাজি জিলা উপায়ুক্তই স্পষ্ট কৰিব তেওঁ পঠাইছিল নে তেওঁৰ বিষয়াই পঠাইছিলে কেই বজাত পঠাইছিলে আৰু সেই স্কুলখনে কেই বজাত পাছৱৰ্ডটো পাইছিলে তাৰপিছতে তেওঁলোকে হয়তো ভিডিঅ'গ্ৰাফ কৰি খুলিলে প্ৰশ্ন কাকতবোৰ চালে প্ৰশ্ন কাকতবোৰ গণ্ডি কৰিলে তাৰপাছত হয়তো এটা সময়ত মোবাইলেৰে এইটো কৰিবলৈ সুযোগ দিয়ে যদি দিছে নিদিয়া কাহিনী এটা ওলাব পাৰে যদিহে কোনোবাই ইণ্টাৰনেট জালিয়াতি কৰিছে কিন্তু হ'লে তেনেকুৱা ঘটনা হ'ব পাৰে আৰু তাৰপাছত প্ৰশ্নটো এতিয়া গ'ল ওলাই প্রশ্নখন শরীফুলে যদি উলিয়াই পঠালে পঠাইছে শরীফুলে আপনাদের সকলে দেখিছে আমার চ্যানেলতো নিশ্চয় দেখিছে যে এটা হোয়াটসঅ্যাপ গ্রুপ তাত কিছু কথা বতরা ভাইরাল হয়েছে হোয়াটসঅ্যাপ গ্রুপটো আকো এটা বেলেগাঁও সেই এলাকাটো ধেমাজির এটা যে সিমেন চাপুরি আছে সিমেন চাপুরির এটা লালুং গাঁও লালুং খজুয়া গাঁও বলে গাঁওখনের নাম বলে কোৱা হৈছে তার যুবকসকলের একটা গ্রুপ আছে সেই গ্রুপটোত চাৰে ন বজাৰ আশে পাশে প্রশ্ন কাকতখন দি দিয়া হল পিডিএফ ফাইলটো পোৱাৰ লগে লগে কোনোবাই সুধিলে যে আপুনি প্রশ্ন কাকতখন কোনে পালে কোনোবা এজনে উত্তর দিলে যে আগতে দিয়া হলে বাৰ লাখ টকা দিয়া হলে আগতেই দিলো হলে এনেকুৱা কথা হল কিন্তু সেইটো আন এটা গ্রুপ অর্থাৎ কোনোবা এটা কেন্দ্ৰত সি লাগিলে সেই স্কুলখন হওক নহওক শরীফুল হওক নহওক ক'ৰবাত প্ৰশ্ন কাকতখন কোনোবাই এই এপৰ সৈতে ফটো তুলিলে পিডিএফ ফাইল কৰিলে কোনোবাই বেলেগ এজন মানুহলৈ পঠালে সেই ফাইলটো গৈ গৈ ইছামণি ওরফে ডেলিয়ান লালুং নামৰ সেই গাঁওখনৰ যুৱকজনৰ হাতত পৰিল তেওঁ যুৱকজনে হাতত পৰিবলৈ এটা কথা মনত ৰাখিব ইতিমধ্যে ইণ্টাৰনেট ৰাজ্যত কণ্ট্ৰল হৈ আছে গতিকে তেওঁ ৱাইফাই পালে
Wi-Fi পোৱা কাৰণে তেওঁ মোবাইলত পালে মোবাইলত পোৱাৰ পিছত তেওঁ মোবাইলৰ পৰা তেওঁ এই যুৱকৰ গুটটোত আপলোড কৰি দিলে কাৰণ তেওঁ Wi-Fi আছিল আৰু মানুহৰ হাতত Wi-Fi থাকিব লাগিব কাৰণ তাতে এজনে খুঠিলে প্ৰশ্ন কাগজ কোট পালে এজনে খুঠিলে এজনে কলে যে 12 লাখ টকা দিয়া হল আগতে দিলু হলে গঠাত কিছু মানুহ Wi-Fi পৰা WhatsAppত সংযুক্ত হৈ আছিল সর্বশেষত এতিয়া কি প্ৰশাসনে ব্যৱস্থা লব প্ৰশাসনে ব্যৱস্থা লৈছে এই মুহূৰ্তত বিদ্যালয়খনৰ সকলো মুৰব্বীকে সকলো শিক্ষক আৰু সেই কেমেৰা পার্সনজনক ধেমাজি আৰক্ষীয়ে তলব কৰিছে আৰু মাটি পঠাইছে আৰু অলপ সময়ৰ পিছতে তেওঁলোকক জেৰা কৰিব জেৰা আৰম্ভ কৰিব তেওঁলোক থানা গৈ পাও পাও হৈছে আৰু থানা গৈ পাও পাও হোৱাৰ পিছত তেওঁলোকক জেৰা কৰিব আমাৰ সাংবাদিক তাতে ৰৈ আছে আৰু দুজনকে সাংবাদিক আমি ইতিমধ্যে তাত ডিপুট কৰি ৰাখিছো ৰৈ আছে গাঁওখনৰ যুৱকসকলৰ যেটো WhatsApp গ্ৰুপ তেওঁলোকৰ এটো ইনভলভমেণ্ট ক্ৰাইম আছে নে নাই সেটো এটা চাবলগীয়া কথা আৰু দ্বিতীয় কথাটো হ'ল যে এতিয়া আৰক্ষীয়ে ভেৰিফাই আমাক কৰি দিব লাগিব যে এই পিডিএফ ফাইলটো সঁচা প্ৰশ্ন কাগজ হয় নহয় দ্বিতীয় কথাটো পিডিএফটো যদি পোষ্ট কৰিছে তাৰ এটা প্ৰমাণ আছে যে পৰীক্ষা আগত পোষ্ট কৰাৰ কি প্ৰমাণ আছে একো প্ৰমাণ নাই বুলি ক'ব পৰা গ'ল হলে যদিহে সেই লালুং খজুৱা গাঁৱৰ যুৱকসকলৰ হোৱাটছআপ গ্ৰুপটোত টাইমিং এটা ওলাই থাকিব যিটো 9:31 আৰু সেই টাইমিংটো পৰীক্ষাৰ আগৰ তাৰমানে পৰীক্ষা যদি এই ইমেজটো সঁচা হয় হোৱাটছআপৰ স্ক্ৰীনশ্বটটো সঁচা হয় তেনেহ'লে পৰীক্ষাৰ আগতে পোষ্ট হ'ব পাৰে যদি এটো এটা জালিয়াতি কৰি পেলাই মৰ্ফ কৰিছে তেতিয়া কথাটো বেলেগ হ'ব তেতিয়া মই কোৱা কথাখিনি কোনো গুৰুত্বই নাথাকিব এইটো কথাও মনত ৰাখিব আৰু সৰ্বশেষত কথাটো হ'ল যদি 9:30 দিছিলে তাৰ তলত আৰু ডিছকাশ্যন হ'ল ইতিমধ্যে অসমৰ ৰাজ্যৰ বাকী প্ৰাৰ্থীসকলে পাবনে নিয়মমতে প্ৰাৰ্থীসকলে পাব নালাগে কাৰণ তেওঁলোকৰ মোবাইলৰ ইণ্টাৰনেট সংযোগ কৰ্তন হৈছিল কিন্তু এই যে স্কুলখনৰ পৰা কোনোবাই হোৱাটছআপত পঠালে তেওঁ দুটা কাম কৰিব পাৰে স্কুলখনত ৱাইফাইটো অন থাকিব পাৰে বা ধৰি লওক যে হাইপথিকেলি আনুমানিকভাৱে যে কাষৰ মানুহ ঘৰতে কাষৰ দোকান এখনত বা কাৰোবাৰ ঘৰত ৱাইফাই আছিল সেই ৱাইফাই এক্সেছ লৈছে স্কুলখনৰ পৰা আগবাঢ়ি গৈ বা ৱালৰ কাষলৈ গৈ সেই ৱাইফাইত পঠাইছে সেনেকুৱা এটা কাহিনীও হ'ব পাৰে কিন্তু ৱাইফাই অন আছিল এতিয়া বেলেগ এখন স্কুলত যদি কোনোবা ষ্টুডেণ্ট আছিল তেওঁ যদি 2 নম্বৰী কৰি মোবাইল ফোন লৈ গৈছিল তেওঁ যদি তাত এটা ৱাইফাই দি ইণ্টাৰনেটত আছিল তাৰপিছত তেওঁ পাব পাৰে কিন্তু প্ৰশ্নখন পালে উত্তৰবোৰ পাইছে নেকি ইয়াত উত্তৰবোৰ মাৰ্কিং কৰা নাই অৰ্থাৎ প্ৰশ্নখন পালে উত্তৰবোৰ মাৰ্কিং এই পিডিএফ ফাইলটোত নাই গতিকে তেওঁ প্ৰশ্নখনহে পালে যিখন তেওঁৰ সন্মুখতো আছে কিন্তু তেওঁ উত্তৰবোৰ কোনটো শুদ্ধ নে ভুল এই পৰ্যন্ত উদ্ধাৰ হোৱা তথ্যৰ পৰা জনাৰ কোনো উপায় নাই শেষত কথাটো হ'ল যে এই যি প্ৰক্ৰিয়া কৰা হৈছিল এই প্ৰক্ৰিয়াৰ বাবে গাইডলাইন দিয়া হৈছিল চেণ্টাৰত ডেপুটি কমিশ্যনাৰ জিলাখনৰ উপায়ুক্তজনো মোবাইল লৈ যাব নোৱাৰে তাত কেমেৰা কৰাজনে ভিডিঅ' কেমেৰা লৈ যাব দূৰৰ পৰা কৰিব লাগে তেওঁ প্ৰশ্ন কাকতখন দেখুৱাব নোৱাৰে প্ৰশ্ন কাকতখন তাত কোনেও এনেকৈ মেলি দেখুৱাব নোৱাৰে আৰু প্ৰশ্ন কাকতখন কোনেও ফৰৱাৰ্ড কৰিব নোৱাৰে ৱাইফাই অন ৰাখিব নোৱাৰে ৱাইফাই অন ৰাখি পঠাব নোৱাৰে গতিকে ক'ৰবাত নহয় ক'ৰবাত কম্প্ৰমাইজ হৈছে নেকি আমাৰ সন্দেহ হৈছে আপোনাৰ যেনেকৈ সন্দেহ হৈছে মোৰো সন্দেহ হৈছে কিন্তু এতিয়া প্ৰশ্ন দুটাই প্ৰথম আৰক্ষীয়ে এতিয়া তৎক্ষণাত কৰিব লাগিব চাইবাৰ ফৰেন্সিকৰ দ্বাৰা পৰীক্ষা কৰোৱাব লাগিব চাইবাৰ ফৰেন্সিকৰ দ্বাৰা পৰীক্ষা কৰি আমাক দুটা কথা ক'ব লাগিব যে পিডিএফ ফাইলটো কেতিয়া জেনেৰেট কৰা হৈছিল কাৰ নম্বৰৰ পৰা জেনেৰেট কৰা হৈছিল পৰীক্ষাৰ আগত নে পিছত জেনেৰেট কৰা হৈছিল যদি সঁচাকৈ পৰীক্ষাৰ আগত জেনেৰেট কৰা তেনেহ'লে কোনে জেনেৰেট কৰিছিল কি শাস্তিমূলক ব্যৱস্থা হ'ব কি প্ৰক্ৰিয়া হ'ব স্কুল আছে নে নাই পাছৱৰ্ড কেইটা বজাত দিছিল ৱাইফাই কিয় অন কৰি ৰাখিছিল কাৰ ৱাইফাই ব্যৱহাৰ কৰিছিল ইত্যাদি কথা যদি পিছত জেনেৰেট কৰা হৈছে তেনেহ'লে এইটো এটা আন এটা জালিয়াতি কৰিছে কোনে এই চাইবাৰ জালিয়াতি কৰিছে কি উদ্দেশ্যৰে কৰিছে অসমবাসীক বিভ্ৰান্ত কৰিবলৈ বিচাৰিছে নেকি সেইটো কথা স্পষ্ট কৰিব লাগিব আৰু সেই যে ধেমাজি যুৱকৰ গ্ৰুপটো এইটো চাইবাৰ ফৰেন্সিকে চাই ক'ব লাগিব আমি যিখন স্ক্ৰীনশ্বট দেখি আছোঁ সঁচাকৈয়ে তেতিয়া আপলোড হৈছিল নে পিছত কোনোবাই তাৰ স্ক্ৰীনশ্বট এটা মৰ্ফ কৰি তাত এটা সম্পাদনা কৰি এডিটিং কৰি পেলাই এই তাৰিখবোৰ দি পেলাই আমাক বিভ্ৰান্ত কৰিছে এই কথাটো স্পষ্টভাৱে জনাব লাগিব গতিকে এই কথা জানিবৰ বাবে আমি আগ্ৰহ কৰিম তেওঁলোক সকলোকে মতা হৈছে তেওঁলোক গৈ আছে তেওঁ পাবগৈ আমাৰ সাংবাদিক ৰৈ আছে আমি আপোনালোকক আপডেট দিম কেৱল মাত্ৰ এই পৰ্যন্ত পোৱা প্ৰশ্ন উত্তৰ যে পিডিএফ ফাইলটো আছে এইটো ঠিক পিডিএফ ফাইলটো পৰীক্ষাৰ পিছতো আহিব নালাগে কাৰণ পৰীক্ষাৰ পৰা পৰীক্ষাৰ্থীসকলক এই প্ৰশ্ন কাকতখন লৈ আহিবলৈ দিয়া নাই প্ৰশ্ন কাকতখন কোনো পৰীক্ষাৰ্থীৰ হাতৰ পৰা হোৱাৰ সম্ভাৱনা কম বা হ'লেও আগতে হ'ব লাগিব কি কাৰণে প্ৰশ্ন কাকতৰ উত্তৰবোৰ মাৰ্ক হোৱাৰ লক্ষণ একো পোৱা নাই গতিকে এইটো হয়তো মাৰ্ক হোৱা নাই বা সেই সময়ত সেই পেজবোৰত পেঞ্চিল বা ইত্যাদি ধৰণৰ ডাৰ্ক ভাজ ইত্যাদি লগা নাই তাৰপিছত সৰ্বশেষ যিটো প্ৰশ্ন আহিব যে যদি আগতে হৈছিল তেনেহ'লে কোনে লিক কৰিছে এজন কেমেৰা পাৰ্চনৰ কথা হৈছে কিন্তু বেলেগ মানুহ ইনভল্ভ হ'ব পাৰে আমি দুখটো কোনোবা এজনক এতিয়াই মানে দি দিয়াটো উচিত হ'বনে নহ'ব সেইটো চাব লাগিব কিন্তু কোনোবাই কৰিছে কোনোবাই কৰোঁতে সেই লিপষ্টিক লগা আঙুলিটো যে তেখেত জড়িত থাকিব পাৰে যদি সঁচাকৈ এইখন হয়
আগতে হৈছে যদি পিছত হৈছে যদি পিছতনো কেনেকৈ পালে সেইটো এটা ভাবিবলগীয়া কথা হ'ব কাৰণ সেইটোতো জমা দি আহিলে আৰু সৰ্বশেষ কথাটো হ'ল যে স্কুলখনৰ বিৰুদ্ধে যিটো অভিযোগ উঠিছে বহুদিনৰ আগতে এটা অভিযোগ উঠিছিল যে ধেমাজি জিলা আৰু লখিমপুৰ জিলাৰ অংশ বিশেষত এনেকৈ মেট্ৰিকৰ প্ৰশ্ন কাকত লিক হয় তাৰপিছত আজি কেইবছৰমানৰ পাছত দেখিলে আগতে দেখিলে যে প্ৰধান শিক্ষক স্কুলৰ লোকে কেনেকৈ প্ৰশ্ন কাকত ফাটিল কৰিলে মেট্ৰিকৰ প্ৰশ্ন কাকত লিক হোৱাৰ কাৰণে পৰীক্ষা বাতিল কৰিবলগীয়া হ'ল ইনভেষ্টিগেশ্যন হ'ল এৰেষ্ট হ'ল এই কথাবোৰ আপুনি সেই এলেকাটোৰ এখন দুখন বিদ্যালয়ত দেখিলে কিন্তু এখন দুখন বিদ্যালয় এই ধৰণৰ দোষী প্ৰমাণিত হ'লে একে কামটো সকলো বিদ্যালয়ে কৰিব বুলিও কথা নাই নকৰিব বুলিও কথা নাই কিন্তু এটা প্ৰশ্নটো হ'ল যে ধেমাজি শিক্ষামন্ত্ৰী নিজৰ গৃহ জিলা তাতে এই ঘটনা হোৱা বুলি অভিযোগ আহিছে গতিকে অতি শীঘ্ৰে আমাক দুটা তিনিটা বস্তু ক্লিয়াৰিফাই কৰি দিলে সকলো পৰীক্ষাৰ্থীৰ উদ্বিগ্নতা উৰ পৰিব যদি পিছত তেনেধৰণৰ চিন্তাৰ কোনো কাৰণ নাই এটাই মাত্ৰ প্ৰশ্ন থাকিব যে পিছতো প্ৰশ্ন কাকতখন কেনেকৈ লিক হ'ল অফিচিয়েলি কোনোবাই কাৰোবাক দিছে নে আনঅফিচিয়েলি ভিতৰৰ পৰাই আনিছে ভিতৰত আনিছে যদি কিন্তু পৰীক্ষা হোৱাৰ সময়তে ফটো তুলিছে তেতিয়া কেমেৰা কেনেকৈ গ'ল কেমেৰা যদি গ'ল পঠালে কেনেকৈ ৱাইফাই আছিল নে নাই ৱাইফাই যদি আছিল কাৰ ৱাইফাই ল'লে আৰু পঠালে যদি সেই গ্ৰুপটোলৈ কেনেকৈ গৈ পালে গ্ৰুপটোত ৱাইফাই এক্সেছ কেনেকৈ পালে আৰু এই ঘটনাটোত যিটো স্ক্ৰীণশ্বট আছে যে পৰীক্ষাৰ আগতেই সেই গ্ৰুপটোত পালেগৈ কেনেকৈ পালে ইছামণি ওৰফে ডেনিয়েল লালুং তেওঁনো কেনেকৈ পালে এই কথাবোৰ ক'ব লাগিব বিদ্যালয়খনৰ ওপৰত প্ৰশ্ন উঠিছে আৰু উপায়ুক্ত আৰক্ষী অধীক্ষক আৰু অন্যান্য বিষয়াসকলে শীঘ্ৰেই এই বিষয়টো তদন্ত কৰি জনাব বুলি আশা কৰিলোঁ আৰু চৰকাৰে উদ্বিগ্নতা অন্ত পেলাব কিন্তু পৰীক্ষা হলত পাবনে নাপায় পোৱাৰ সম্ভাৱনা নাই কাৰণ মোবাইল সোনকালে ইণ্টাৰনেট কৰ্তন কৰিছিল গতিকে পৰীক্ষাৰ্থীৰ হাতে হাতে বিয়পি পৰিবলৈ মানে তিনিটামান ঘটনা হ'ব লাগিব মোবাইলটো নিব পাৰিব লাগিব তাত তেওঁ ৱাইফাই এক্সেছ পাব লাগিব তাৰপিছত তেওঁ এই ফাইলটো পোৱাৰ পাছতো উত্তৰবোৰ বেলেগকৈ পাব লাগিব অৰ্থাৎ উত্তৰবোৰ আৰু কোনোবাই যোগান ধৰিব লাগিব কিন্তু যিহেতু ৰাজ্যত ইণ্টাৰনেট কৰ্তন আছিল ৱাইফাইৰ জৰিয়তেহে পায় কিন্তু ৱাইফাইৰ জৰিয়তেও পাব লজিকেলি যদি সোধে যে এইটো অসম্ভৱ নে ক'ৰবাত এজনে পাবও পাৰে নাপাবও পাৰে গতিকে এই কথাটো এই মুহূৰ্তত নদী ক'ব নোৱাৰি সঁচাকৈয়ে হয়নে নে কোনোবাই জালিয়াতি কৰিছে সেই কথাটো আৰক্ষী আৰু চাইবাৰ ফৰেঞ্চিকে ক'ব পাৰিব কিন্তু এই পৰ্যন্ত যিকেইটা তথ্য আমাৰ হাতলৈ আহিছে বা যিকেইটা খবৰ মই পাইছোঁ বা আমাৰ যিটো ক্ষিপ্ৰ অনুসন্ধান এই অনুসন্ধানত যিকেইটা কথা হৈছে তাৰ ভিতৰত এই কেন্দ্ৰটোৰ নাম পোহৰলৈ আহিছে শৰীফুলৰ নাম পোহৰলৈ আহিছে লিপষ্টিক লগোৱা মহিলাগৰাকীৰ কথা আহিছে সেই পেকেটটো খোলা দায়িত্বত থকা বিষয়াজনৰ কথা পোহৰলৈ আহিব ৱাইফাই অন কৰিছিল কাৰ ৱাইফাই ব্যৱহাৰ কৰিছিল সেইটো পোহৰলৈ আহিব আৰু তাৰপাছত তেওঁ যে কেমেৰা পাৰ্চনজনে মোবাইলটো নিছিল কেনেকৈ মোবাইলটো নিব পাৰিলে সেইটো এটা প্ৰশ্ন আহিব আৰু এইবোৰ প্ৰশ্ন আহিবলৈ উপায়ুক্তজনে কেইটা বজাত পঠাইছিল ইত্যাদি কথা চালে অলপ সময়ৰ ভিতৰত কথাটো স্পষ্ট হৈ পাৰিব কিন্তু জটিল বিষয় অসমৰ লাখ লাখ 12-13 লাখ 11 লাখ এনেকৈ কৰি তেওঁলোকে পৰীক্ষা দিছে বহু আশাৰে পৰীক্ষা দিছে পৰীক্ষা ভাল হৈছে স্বচ্ছ নিকা হৈছে ইত্যাদি ধৰণৰ যিহেতু বিষয়টোক লৈ চৰ্চা হৈ আছে প্ৰচলিত হৈছে মানুহে এই কথাটোক লৈ প্ৰায় মানিয়ে লৈছে যে পৰীক্ষা ভাল হৈছে আন যিয়ে নহওক ইণ্টাৰনেটৰ হাৰাশাস্তি হওক বা নহওক বা সেইবোৰ আমি যেনেধৰণে ব্যাখ্যা নকৰোঁ কিয় তাৰপাছত যদি এই কথাটো হয় প্ৰশ্ন কাকত হয় তেনেহ'লে কি হ'ব পাৰে দুটা কথা হ'ব পাৰে যে কোনোবাই সমগ্ৰ ব্যৱস্থাটোত পৰীক্ষাটো বেয়া হৈছে এই কথাটো প্ৰতিষ্ঠিত কৰিবৰ কাৰণে এই কামটো অতি চক্ৰান্তমূলকভাৱে কৰিছে নেকি আৰু এই চক্ৰান্তমূলকভাৱে কৰিয়েই পৰীক্ষাটো নষ্ট কৰি দিব বিচাৰিছিল নেকি অথবা কোনোবাই পৰীক্ষাটো ভালেৰে হৈ গ'ল কিবা প্ৰকাৰে পৰীক্ষাৰ প্ৰশ্ন কাকতখনৰ এটা PDF কপি তেওঁলোকে পালে আৰু আজি কৰিছে কোনো ছাত্ৰ ছাত্ৰী প্ৰশিক্ষাৰ্থীৰ হাতলৈ যোৱা নাই আজিহে চৰ্চা হৈছে এই কথাটো হৈছে নেকি এই দুটা কথাৰ ওপৰত শীঘ্ৰে যদি এটা স্পষ্টীকৰণ আহে তেনেহ'লে হয়তো আমি শুধৰাব পাৰিম এই মুহূৰ্ততে কাকো ব্লেম কৰিব নোৱাৰি কিন্তু আমি নিশ্চয় অপেক্ষা কৰিম শিক্ষামন্ত্ৰী কে ধৰি শিক্ষা বিভাগৰ বৰবৰীয়া বিষয়াসকল চৰকাৰে আমাক অতি শীঘ্ৰে এই বিষয়টোত এই প্ৰশ্নকেইটা যিকেইটা উঠি আছে এই প্ৰশ্নকেইটাৰ উত্তৰ দিব ধন্যবাদ জনাইছোঁ পুনৰ এবাৰ নতুন